যদি আপুনি এজন ছিৰিয়াছ এস্পিৰেণ্ট হয় আৰু আপুনি আসাম গভৰ্ণমেণ্টে কণ্ডাক্ট কৰা সকলোবোৰ এক্সামৰ ক্ষেত্ৰতে ভাল ফলাফল দেখাব বিচাৰে তেতিয়াহলে ৱেলকাম টু আৱাৰ চেনেল ছিম্প্লিফাইং চিভিল ছাৰ্ভিচ। আমি আপোনালোকৰ বাবে কঢ়িয়াই আনিছোঁ কেইটামান নতুন ছিৰিজ, যোনকেইটা ছিৰিজৰ জৰিয়তে আমি আপোনালোকৰ এক্সাম ৰিলেটেড সকলোবোৰ টপিকছ ইন ডিটেইলছ ডিছকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। বিশেষকৈ সেই ছিৰিজকেইটা আসাম জিকে, আসাম জিঅ'গ্ৰাফি, আসাম ইকনমি, আসাম পলিটি, আসাম আৰ্ট এণ্ড কালচাৰ, অৰ্থাৎ আসাম ৰিলেটেড সকলোবোৰ টপিক ইন ডিটেইলছ ডিছকাশ্যন কৰিবৰ কাৰণে চেষ্টা কৰি থকা হৈছে। গতিকে যদি আপোনালোকে সেই সকলোবোৰ বিষয়ৰ ওপৰত জ্ঞান প্ৰাপ্তি কৰিব বিচাৰে বা জ্ঞান একুৱাৰ কৰিব বিচাৰে তেতিয়াহ'লে ৱেলকাম টু আৱাৰ চেনেল, আৰু এতিয়াই গৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু সকলোবোৰ ভিডিঅ' আপোনালোকে চাওক। এই সকলোবোৰ ভিডিঅ'ই আপোনালোকক হেল্প কৰিব আহি থকা PNRD, APSC, আসাম পুলিচ, এগ্ৰিকালচাৰ, হাইকোৰ্ট, যিমানবোৰ এক্সাম আছে আসাম গভৰ্ণমেণ্টৰ অন্তৰ্গত সকলোবোৰ এক্সামৰ ক্ষেত্ৰতে আপোনালোকক হেল্প কৰিব। গতিকে ছাবস্ক্ৰাইব কৰক, সকলোকে শ্বেয়াৰ কৰক আৰু ইয়াৰ লাভ উঠাওক। থেংক ইউ।